আমার ভন্তি বড় ভাল আছে এটি নৃত্য পরিবেশন করিব। তেনেকুৱা দেখা নাই যে এজনী বনমানি সৰু ছোৱালীয়ে মাইক চলাই থকা, গতিকে তেখেতৰ যি হুনহাৰ যি প্ৰচেষ্টা তেখেতক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। তাইক আমি আমাৰ মঞ্চলৈ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ। চন্দনা ৰয় আৰু তাইক এটি বিশেষ সম্বৰ্ধনা জনাব আৰু আমাৰ সম্বৰ্ধনাটি জনাব আমাৰ বি টি আৰৰ অধ্যক্ষ মহোদয় শ্ৰীযুত কাতিৰাম বড়ো ডাঙৰীয়াই। বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, তাইৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। দেখিছোঁ মই বহুত মানে এইকেইদিন মানে বহু বিহু মঞ্চত মই গ'লোঁ, ডাঙৰ ডাঙৰ ইয়াত মানে ডিজি ডাঙৰ ডাঙৰ ইয়াত কিবা মানে মাইক ইয়াত চলোৱা দেখিছোঁ, কিন্তু ইয়াত গোটেই মানে পুৰুষ মানুহকে দেখা পাইছোঁ। কিন্তু ইয়াত মই দেখিছোঁ ইয়াত ক্লাছ টেনত অধ্যয়ন কৰা এইবাৰ মেট্ৰিক পৰীক্ষা দিছে সেই ছোৱালীটো, এই ছোৱালীয়ে সুন্দৰভাৱে ইয়াত যি ছাউণ্ড, এই ছাউণ্ডটো সুন্দৰভাৱে মানে কণ্ট্ৰল কৰিছে, সুন্দৰভাৱে পৰিচালনা কৰিছে ইয়াত আহি। মই এইটোৱেই ব্যতিক্ৰম দেখা পালোঁ। তো হয় টাউন চহৰত আছে, কিন্তু আমাৰ এনেকুৱা মানে ভিতৰীয়া যিখিনি গাঁও ন, এই ভিতৰীয়া গাঁওবোৰত তেনেকুৱা ভিতৰীয়া যিখিনি অঞ্চলীয় অঞ্চলবোৰত তেনেকুৱা ছোৱালীৰ যিখিনি মানে অংশগ্ৰহণ বা তেনেকুৱা মানে ছাউণ্ড কণ্ট্ৰল কৰা মানে ছোৱালী, এইটো মানে বহুত মানে তাকৰ সেইটো পাবলৈ নাই। ইয়াৰ কাৰণে মই পুনৰবাৰ চন্দনা ৰয় ক্লাছ টেনৰ এইবাৰ মেট্ৰিক দিয়া ছোৱালী, মই তেখেতকো মানে কি কৰিছোঁ দে ধন্যবাদ জ্ঞাপন কৰিছোঁ, উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। আমাৰ ভন্তি গৰম ভাত আছে, এটি নৃত্য পৰিৱেশন কৰিব।